Hello friends, welcome back to my channel. Punor eta notun recipe loi apnalokor majoloi ahilu. Aji moi banaisu panilaure masor anja. Panilaru mas ahomor ebi tholua khaddo. Gotike hokolue bhale pai. Boloksun aji sao ei recipe tu moi kenore banalu take arambho koru. Prothomote moi maskhini bhalore basi meli thui horu horu koi kati lolu. Apnaloke jikonu mase lobo pare. Moi bhangon mas byabohar korisu. আৰু মাছখিনিত ভালদৰে অকমান হালধি আৰু নিমখানি ভালদৰে মেৰিনেট কৰি 10 মিনিটমান ৰাখি দিম আৰু তাৰ পিছতে আমি মাছখিনি ফ্রাই কৰি লম এয়া মই প্ৰথমতে কেৰাহীখনত তেল দিছো আৰু তেল দিয়াৰ পিছতে মই তেলখিনি গৰম হোৱাৰ পিছতে লাহে লাহে মাছখিনি ফ্রাই কৰিছো গুটি মাছখিনি মোৰ ফ্রাই হৈ গল ইফালে মই এটা লাউ আৰু দুটামান বিলাহী লৈছো ইয়া লাউখিনি ভালৰে মিহিমিকৈ কুটি ললু আৰু বিলাহীখিনিও লগতে দুটা কেঁচা জলকীয়া মাজৰে ফালি লৈছো এতিয়া মাছ ভজা তেলখিনিতে মই অকমান জিৰা দিছো আৰু জলকীয়া গিতা দিয়ে লাউখিনি দি দিছো মাছ ভজা তেলখিনিত বনালে বহুত সোৱাদ হয় আপোনালোকেও হিতুৱে কৰিবচোন ইয়া মই লাউখিনি লৰাই দিছো লৰে হালধি আৰু নিমখ সোৱাদ অনুসৰি দিব দি পেলাই পুনৰ লৰাই আপোনালোকে কম জুইত লাউখিনি অকমান আধা হিজা হবলৈ দিব আৰু লাউখিনি হিজাৰ পিছতে বিলাহীখিনিও দি দিব আৰু দি পেলাই পুনৰ এখিনি অলপ সময় লৰাই থাকিব বিলাহীখিনিও ভালদৰে সিজিবৰ বাবে 5 মিনিটমান কম জুই ঢাকনিখন ঢাকি মই ৰাখি দিম এয়া ঢাকনিখন উতৰাই দিলো এয়া দেখিছে লাউ বিলাহী সিজিছে এতিয়া মই লাহে কৈ মাছৰ মূৰটো ইয়াতে দি দিম কাৰণ মাছৰ মূৰটো দি দিলে বহুত সোৱাদ হয় আঞ্জাখন আৰু এয়া অকমান পিছতে মই পানী দিলো অকমান পানী দি সিজিবলৈ দিম আৰু মাছকে পিছু দি দিম দি পেলাই 5 মিনিটমান সময় মই ৰাখি দিম আৰু তাৰ পিছতে মই যিহেতু অকমান জুল বিচাৰো সেয়েহে আৰু অকমান পানী ইয়াতে এড কৰি দিম আপোনালোকে যদি ইমান জুল নিবিচাৰে পানীখিনি নিদিলেও নাই লগতে লাগিলে নিমখ অকমানো দি দিব মোৰ নিমখ হৈছে মই চাইছিলোঁ শেষত ধনিয়া অকমান দি দিছোঁ আৰু উতলিছে এয়া দেখিছেনে কিমান সহজে আৰু সুন্দৰকৈ জাতিলাও আৰু মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল গতিকে আপোনালোকে ৰেচিপিটো বনাবচোন বহুত ভাল লাগে আৰু যদিহে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ পুনৰ লগ পাম এটা নতুন ৰেচিপি লৈ